নমস্কাৰ বন্ধুসকল আজি মই লৈ আহিছোঁ অসমৰ 6 নম্বৰগৰাকী অৰ্জুন বঁটা বিজয়ী এগৰাকী ভাল বক্সিং খেলুৱৈ লাভলীনা বৰগোহাঁইৰ বিষয়ে। লাভলীনা বৰগোহাঁই ঘৰ গোলাঘাটত। তেওঁৰ বাৰ্থডে 2 অক্টোবৰ। তেওঁৰ দেউতাকৰ নাম টিকেন বৰগোহাঁই আৰু মাকৰ নাম মামণি বৰগোহাঁই। তেওঁৰ দেউতাক এজন ভাল বিজনেছমেন আৰু তেওঁৰ ঘৰত তেওঁৰ মাক দেউতাকৰ লগতে তেওঁৰ দুগৰাকী বাইক আছে, লিচা আৰু লিমা। তেওঁ ভাৰতৰ এগৰাকী ভাল মহিলা বক্সাৰ। তেওঁৰ নিক নেম বিকু। তেওঁৰ হাইট 5'10". তেওঁ অসমৰ 6ষ্ঠগৰাকী অৰ্জুন বঁটা বিজয়ী। ইয়াৰ উপৰি তেওঁ নিউ দিল্লীত অনুষ্ঠিত হোৱা ফাৰ্ষ্ট ইণ্ডিয়ান অ'পেন ইণ্টাৰনেশ্যনেল বক্সিঙত গ'ল্ড মেডেল পাইছিল আৰু ছেকেণ্ড ইণ্ডিয়া অ'পেন বক্সিঙত গুৱাহাটীত হোৱা ছিলভাৰ পাইছিল আৰু 2019ৰ আইবা ৱমেন্ছ ৱৰ্ল্ড বক্সিঙত ব্ৰঞ্জ মেডেল পাইছিল, ৰাছিয়াত হৈছিল। তেওঁ এগৰাকী